বন্ধু বান্ধৱীসকল, বহুতো ভাল খবৰ এটা ওলাইছে। গ্ৰেড 3 আৰু গ্ৰেড 4ৰ এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছে। তাৰে HSLCৰ কিমান পোষ্ট আছে, তাৰপিছত HSLC ইকুইভেলেণ্ট ITI ৰ কাৰণে কিমান আছে, ৰিড আপ টু 8ৰ কিমান আছে, যে 4th গ্ৰেডৰ এটা টোটেল পোষ্ট আছে 1060টা পোষ্ট, আৰু HSLCৰ Class 10th or equivalent examination passed along with ITI pass certificate in the trade of wireman, electrician, fitter, welder, mechanist, electronics, mechanic from Govt, Assam Approved Institute 1990টা পোষ্ট আছে। তাৰপিছত ৰেট আপ টু 8লৈ মানে যাৰ কোৱালিফিকেশ্যন তেওঁলোকৰ কাৰণে 1950টা পোষ্ট ওলাইছে। আৰু ইয়াতে কি কৰিছে যে মেক্সিমাম কোৱালিফিকেশ্যন, এইটো মিনিমাম যিখিনি দিছে, মেক্সিমাম কোৱালিফিকেশ্যনটো দিছে HSLC আৰু ক্লাছ 12, মানে মেক্সিমাম ক্লাছ 12 হ'ব পাৰিব। আৰু ইয়াতে 4th গ্ৰেডত এপ্লাই কৰিব লাগিব যিবিলাক ল'ৰা ছোৱালী ডিগ্ৰী পাছ কৰি আছে, ডিগ্ৰী পাছ কৰা নে হয়তো পঢ়ি আছে, সেইবিলাক ল'ৰা ছোৱালী কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। তাৰপিছত গ্ৰেড 3 কিমান পোষ্ট ওলাইছে, টোটেল পোষ্ট ওলাইছে 7600 পোষ্ট ওলাইছে। তাৰপিছত এটা আমি পালোঁ তোমাৰ টোটেল গ্ৰেড 4ৰ 5000 পোষ্ট, আৰু গ্ৰেড 3ৰ 7600, টোটেল 12600 পোষ্ট ওলাইছে। এটা গ্ৰেড 3ৰ যিটো 1 নম্বৰ কেটেগৰী আছে বেচেলাৰ ডিগ্ৰী লেভেল, ইয়াতে বেচেলাৰ ডিগ্ৰী, তাৰপিছত বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চায়েন্স ডিপ্ল'মা অৰ মিনিমাম 6 month ডিউৰেশ্যন ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউশ্যন। তাৰপিছত বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা মিনিমাম 6 month ডিউৰেশ্যন এণ্ড ষ্টেন'গ্ৰাফি চাৰ্টিফিকেট ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউশ্যন। তাৰপিছত বেচেলাৰ ডিগ্ৰী লাইব্ৰেৰী চায়েন্স উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ মেক্সিমাম 6 month ডিউৰেশ্যন ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউশ্যন। তো ইয়াৰে পোষ্ট ভেকেঞ্চি আছে 4055টা। আৰু কেটেগৰী 2 HS লেভেলৰ কাৰণে আছে HSLC or equivalent examination pass or HSLC science examination pass। ইয়াতে আৰ্টছ আৰু ছায়েন্সৰ কাৰণে ইয়াতে দিছে পোষ্ট যে 3127টা। আৰু কেটেগৰী 3 আছে, যে সেই কেটেগৰী 3টোত কেটেগৰী 3ত দিয়া হৈছে HSLC or equivalent examination passed with valid LMV ড্ৰাইভিং লাইচেন্স। আৰু সেইটো HSLC পাছ হ'ব লাগিব প্লাছ ড্ৰাইভিং লাইচেন্স থাকিব লাগিব। তেওঁলোকৰ কাৰণে পোষ্ট ওলাইছে 4118টা। তো ইয়াতে চাই লৈছোঁ। এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া গ্ৰেড 4ৰ যিখিনি আছে আৰু গ্ৰেড তোমাৰ 3ৰ যিখিনি আছে প্ৰায় ছেমে হয়। তো এইখিনি চবৰ কাৰণে হয় যে 5 year SC STৰ কাৰণে 5 years এজ ৰিলেক্সেশ্যন দিয়া হৈছে। OBC MOBCৰ 3 years আৰু 2 years ex servicemen, 10 years for pension with disabilities candidate। তাতে ডকুমেণ্ট কি লাগিব, যে ডকুমেণ্টটো লাগিব তোমাৰ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ আৰু স্কেন চিগনেচাৰ অফ কেণ্ডিডেট। তাৰপিছত চাই লোৱা যে এপ্লিকেশ্যন ফিবিলাক, যে এপ্লিকেশ্যন ফি এইবাৰ কোনো এপ্লিকেশ্যন ফি দিব নালাগে, যে দেয়াৰ উইল be no application fee for all the categories of candidates. The candidates are not required to pay any application fee for submission their online application. তাৰ এপ্লিকেশ্যন ছাবমিশ্যন প্ৰচিডিউৰটো কৈ দিছে, যে সেইটো ৱেবছাইটটো কৈ দিয়া হৈছে the www.assam.gov.in or www.sebaonline.org। আৰু এপ্লিকেশ্যনটো ষ্টাৰ্ট হ'ব 10th November আৰু 29 ডিচেম্বৰলৈ থাকিব। তো ইয়াতে এটা বস্তু কৈছে চাবা, যে কেণ্ডিডেট মাষ্ট ফিল অল দ্য
fields in the online application which are marked mandatory যে অনলাইনত যিবিলাক যে ফিল আপ কৰিব ফৰ্মটো ফিল আপ কৰোঁতে যিলে ষ্টাৰ মাৰ্ক আছে এইটো মেণ্ডেটৰী হয় এইটো আপোনালোকে জানেই আৰু চিলেকশ্যন প্ৰচিডিউৰটো কি হয় যে এই যোৱাবাৰ যেনেকুৱা আছিল তেনেকুৱা প্ৰচিডিউৰটো এবাৰো মানে কি ৰিটাৰ্ণ টেষ্টত দুজন চিলেক্ট কৰিব আৰু দুজনক ইণ্টাৰভিউত মাতা হ'ব আৰু ঠিক তেনেকৈ যোৱাবাৰ 22ত যিখিনি হৈছে চেম তেনেকেই হ'ব আৰু যিটো এছ প্ৰুফটো মাষ্ট বি এইটো লাগিব এছ প্ৰুফ যিটো আছে যে এই এডমিট কাৰ্ডৰ যিটো কথা কোৱা হৈছে কাষ্ট চাৰ্টিফিকেটটো লাগিব তোমাৰ তাৰপিছত এই যিবিলাক অৰিজিনেল ডকুমেণ্ট আছে অৰিজিনেল ডকুমেণ্টবিলাক লাগিব আৰু থেংক ইউ ইমান সময় চাই থকাৰ বাবে মোৰ ভিডিঅ'টো আৰু গ্ৰামাৰ যিখিনি ছেকশ্যন আছে গ্ৰামাৰ ছেকশ্যন জিকে তাৰপিছত ছ'চিয়েল চায়েন্স সকলোবিলাক আপলোড কৰা হৈছে আৰু আপলোড কৰা হ'ব আৰু তোমালোকে যদি সেইখিনি পাব বিচাৰা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ইমান সময় চাই থকাৰ বাবে থেংক ইউ